নমস্কার মরমর ছাত্র ছাত্রী সকল এডুকেশনাল আসাম চ্যানেল তলৈ স্বাগতম জানাইছো। আজি তোমালোকৰ বাবে লৈ আহিছো অষ্টম শ্রেণীর পাঠ্যপুথি সমাজ বিজ্ঞান। ইতিমধ্যে এই পাঠ্যপুথিখনৰ গোটেই পাঠকেইটাৰে প্ৰশ্নৰ উত্তৰবিলাক দিয়া হৈছে আৰু 18 নম্বৰ পাঠলৈকে সাৰংশভাগ আলোচনা কৰাও হৈছে। আজি আমি 19 নম্বৰ পাঠৰ সাৰংশভাগহে আলোচনা কৰিম। আহাচোন চাওঁ, ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। ঠিক আছে, পাঠ নম্বৰ 19, আৰ্থ সামাজিক উন্নয়নত বিত্তীয় অনুষ্ঠান প্ৰতিষ্ঠানৰ ভূমিকা। এই পাঠটিৰ পৰা কি কি কথা জানিব পাৰিম চোৱাচোন। আৰ্থ সামাজিক উন্নয়ন মানে কি? আৰ্থ সামাজিক উন্নয়নত বিত্তীয় অনুষ্ঠান প্ৰতিষ্ঠানৰ ভূমিকা। উত্তৰ পূব ভাৰতৰ আৰ্থ সামাজিক উন্নয়নত নেটফি, NEC আদিৰ কাম কাজ, আত্মসহায়ক গোটৰ ধাৰণাৰ প্ৰয়োজনীয়তা আৰু বিভিন্ন আঁচনিৰ সম্পৰ্কে জানিব পাৰিম। আহাচোন চাওঁ, দেশৰ উন্নয়ন আৰু জনসাধাৰণৰ কল্যাণ সাধন কৰাটোৱে হ'ল চৰকাৰ এখনৰ মূল লক্ষ্য। দেশ এখনৰ আৰ্থিক উন্নয়ন নিৰ্ভৰ কৰে ঘৰুৱা উৎপাদন বৃদ্ধিৰ ওপৰত। উৎপাদন বৃদ্ধি হোৱা মানে দেশৰ আয় বৃদ্ধি হোৱা। এখন দেশৰ বিভিন্ন অৰ্থনৈতিক খণ্ডসমূহত উৎপাদিত সেৱা আৰু সামগ্ৰীৰ পৰা দেশখনে এবছৰত যিমানখিনি আয় লাভ কৰে তাক সেইখন দেশৰ ৰাষ্ট্ৰীয় আয় বোলে। দেশৰ জনসংখ্যা বৃদ্ধিৰ হাৰতকৈ ৰাষ্ট্ৰীয় আয় বেছি হ'লে কি হয় জানা? জনমূৰি আয় বৃদ্ধি পায়। বৰ্ধিত জনমূৰি আয়ে দেশৰ উন্নয়নৰ গতি ত্বৰান্বিত কৰে। অৰ্থনৈতিক উন্নয়নৰ মৌলিক ব্যৱস্থাসমূহৰ ভিতৰত চোৱাচোন, ৰাস্তা ঘাট, দলং, গৃহ, যাতায়াত, যোগাযোগ, জলসিঞ্চন, খোৱাপানী, চিকিৎসালয়, বিদ্যালয়, অনাময়, বিজুলী যোগান, টেলিফোন আদিয়েই প্ৰধান। এই ব্যৱস্থাসমূহে উৎপাদন বৃদ্ধিত সহায় কৰে। উৎপাদন বৃদ্ধি মানে কি জানানে? আয় বৃদ্ধি হোৱা। আৰ্থ সামাজিক উন্নয়নৰ বাবে চৰকাৰ এখনে বিভিন্ন ধৰণৰ কাৰ্যসূচী, আঁচনি আদি গ্ৰহণ কৰে আৰু তাক কাৰ্যকৰী কৰে। এই ধৰণৰ কাম কৰিবলৈ জনসাধাৰণৰ ওচৰত এখন চৰকাৰ দায়বদ্ধ। ইয়াৰ উপৰি চৰকাৰৰ দ্বাৰা অনুমোদিত বা স্বীকৃত অন্যান্য সংস্থা, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানসমূহেও দেশৰ আৰ্থ সামাজিক উন্নয়নৰ বাবে বিভিন্ন কাম কাজ কৰে। আপদ বিপদৰ সময়ত মানুহে মহাজন বা অন্য ব্যক্তিৰ পৰা টকা ধাৰ লয়। ধাৰ লোৱা টকাক ঋণ বুলিও কোৱা হয়। এই ঋণৰ বাবদ ধাৰ দিওঁতাসকলে ধাৰ লওঁতাসকলৰ পৰা মোটা অংশৰ সুদ আদায় কৰে। তোমালোকে নিশ্চয় কাবুলসকলৰ নাম শুনিছা। এটা সময়ত কাবুলৰ পৰা অহা লোকসকলে আমাৰ ইয়াত সুদৰ ব্যৱসায়ত জড়িত হোৱা আমি প্ৰত্যক্ষ কৰিছিলোঁ। বিপদগ্ৰস্ত মানুহে এই ব্যক্তিসকলৰ পৰা বিপদৰ পৰা পৰিত্ৰাণ পাবলৈ বেছি সুদত ঋণ লৈ পিছত ঘূৰাব নোৱাৰি সৰ্বাশ্ৰান্ত হোৱাৰ নজিৰ আমাৰ সমাজত কম নহয়। আৰ্থ সামাজিক, সাংস্কৃতিক, ৰাজনৈতিক আদি সকলো দিশতে
ব্যাপক পরিবর্তন পরিলক্ষিত হয়। এখন রাষ্ট্রই পরিচালনা করা বিভিন্ন দিকসমূহতো নতুন নতুন চিন্তার প্রয়োজন ঘটিল। ফলস্বরূপে পুরনি নীতি নিয়মর উত্তরণ ঘটাই সকলো দিশতে নতুন নীতি নিয়ম বিধি ব্যবস্থার সৃষ্টি হল। শিক্ষা, স্বাস্থ্য, যোগাযোগ আদির দরে গুরুত্বপূর্ণ ব্যবস্থার লগতে বিত্তীয় ব্যবস্থাতো ইয়ার প্রতিফলন ঘটিল। ফলস্বরূপে এই ব্যবস্থার অধীনত গড় লই উঠিল বিভিন্ন অনুষ্ঠান প্রতিষ্ঠান, যাক আমি বিত্তীয় অনুষ্ঠান প্রতিষ্ঠান বলে জানো। ইয়াতে এইখিনি গুরুত্বপূর্ণ কথা দিয়া আছে, চোৱাচোন ভালদরে। অর্থনৈতিক দৃষ্টিকোণৰ পৰা সমাজ ব্যবস্থাত মানুহৰ মাজত দুই ধৰণৰ গোট থাকে। এটা গোটে যিমান আয় কৰে তাৰ তুলনাত ব্যয় কম কৰে, অৰ্থাৎ তেওঁলোকৰ উপাৰ্জনৰ ধন ৰাহি হয়। এই গোটটোক ৰাহি গোট বোলে। আনটো গোটে আয়ৰ তুলনাত ব্যয় বেশি করে, যার ফলত তেওঁলোকৰ ধন খাতি হয়। এই গোটক খাতি গোট বলে। চাচুন, যিটো ব্যবস্থায় ৰাহি গোটৰ পৰা সঞ্চয়ৰ ধন খাতি গোটলৈ স্থানান্তৰিত কৰে তাকে বিত্তীয় ব্যৱস্থা বলে। এই বিত্তীয় ব্যৱস্থাৰ উপাদানসমূহ হল বিভিন্ন বিত্তীয় অনুষ্ঠান প্রতিষ্ঠান। এখন দেশের বিত্তীয় অনুষ্ঠান প্রতিষ্ঠানবোরে বিভিন্ন ধরনের যেনে হ্রস্বকালীন, মধ্যকালীন আর দীর্ঘকালীন আদি ঋণের যোগান ধরে মানুষক উৎপাদনক্ষম আর আত্মনির্ভরশীল করা অভূতপূর্ব অরিহণা যোগায়। আধুনিক অর্থব্যবস্থাত ঋণৰ ভূমিকা অন্যতম। এবাৰ আহিল বেংক। বেংকৰ বিষয়ে তোমালোকৰ নিশ্চয় অলপ হলেও ধাৰণা আছে, হয়নে? বেংকৰ নাম নিশ্চয় শুনিছা তোমালোকে। চোৱাচোন, দেশৰ আৰ্থসামাজিক উন্নয়নৰ বাবে চৰকাৰী আৰু ব্যক্তিগতভাৱে গঠন কৰা বিভিন্ন বিত্তীয় অনুষ্ঠান প্ৰতিষ্ঠানৰ ভিতৰত বেংক হৈছে আটাইতকৈ উল্লেখযোগ্য আৰু গুৰুত্বপূৰ্ণ অনুষ্ঠান, নহয়নে বাৰু? অৰ্থনৈতিক উন্নয়নৰ বাবে কিছুমান মৌলিক সা সুবিধাৰ প্ৰয়োজন হয়, যিবোৰ সা সুবিধা বেংকে যোগান ধৰিব পাৰে। কিছুমান বেংকে নিৰ্ধাৰিত নীতি নিয়মৰ ভিত্তিত সমাজৰ সকলো শ্ৰেণীৰ নাগৰিকক ইয়াৰ গ্ৰাহক হোৱাৰ সুবিধা প্ৰদান কৰে। গ্রাহকসকলক সঞ্চয়কারী বা আমানতকারী বলেও কোৱা হয়। নিজের ধন বেংকত সঞ্চয় করে, সঞ্চয়ের প্রতি আগ্রহ জন্মাবলৈ বেংকে গ্রাহকসকলক বিভিন্ন ধরনের সঞ্চয় আসনি আগবায়। সঞ্চিত ধনের উপর বেংকে সময়ে সময়ে গ্রাহকসকলক সুদ প্রদান করে। গ্রাহকসকলের দ্বারা সঞ্চিত ধন বেংকে জনসাধারণক বিভিন্ন কারণত ঋণ হিসাবে আগবায়। ইয়াতে এইখানে গুরুত্বপূর্ণ কথা চাচুন, ভারতবর্ষত 1770 সনত প্রথম বেংক স্থাপন করা হয়েছিল। এই বেংকটোর নাম আছিল বেংক অব হিন্দুস্তান, মনত রাখিবা দেই। অসমত 1926 সনত থলুয়া প্রচেষ্টাত গড় লৈ উঠা অসমৰ বেংকটো হল গুৱাহাটী বেংক। চোৱাচোন, অর্থনৈতিক ক্ষেত্রসমূহৰ অন্তর্গত বিভিন্ন খণ্ডসমূহৰ গুণগত বিকাশৰ বাবে উৎপাদনকারীক প্রয়োজন হয় বৃহৎ পরিমাণৰ
পুঁজি বা মূলধনৰ। চৰকাৰী সাহায্য অবিহনে কোনো ব্যক্তিয়ে নিজৰ ফালৰ পৰা বৃহৎ পুঁজি বিনিয়োগ কৰিব নোৱাৰে। বেংকে সেইসকল বিনিয়োগকাৰীক ঋণ প্ৰদান কৰি উৎসাহিত কৰে যাতে তেওঁলোকৰ দ্বাৰা উৎপাদিত সামগ্ৰী বা সেৱাৰ সুফল সকলো মানুহে লাভ কৰিব পাৰে। আৰ্থ সামাজিক দিশৰ বিভিন্ন ক্ষেত্ৰ যেনে কৃষি উদ্যোগ, বাণিজ্য আদিৰ বিকাশৰ বাবে বিত্তীয় লেনদেন তথা ঋণৰ যোগান ধৰাটো এক অত্যাৱশ্যকীয় প্ৰক্ৰিয়া। আমাৰ দেশত বিভিন্ন ক্ষেত্ৰত উন্নয়নৰ বাবে ভিন্ন প্ৰকাৰৰ বেংক ব্যৱস্থা আছে। এইবোৰৰ ভিতৰত কেন্দ্ৰীয় বেংক, বাণিজ্য বেংক, উদ্যোগিক আৰু বিনিয়োগ বেংক, সমবায় বেংক, ভূমি বন্ধকী বেংক আদিয়েই প্ৰধান। এইবাৰ চোৱা কেন্দ্ৰীয় বেংক। এখন দেশৰ সমগ্ৰ বেংক ব্যৱস্থাটোৰ মুৰব্বী বা শীৰ্ষস্থানীয় বেংকটোৱে হ'ল কেন্দ্ৰীয় বেংক। তোমালোকে এখন 10 টকীয়া বা 20 টকীয়া নোট এখন উলিয়াই চাবা, তাত কি বেংকৰ নাম লিখা আছে ভালদৰে চাই লোৱা। তাত লিখা আছে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া, নহয় জানো? এই ৰিজাৰ্ভ বেংকেই হৈছে আমাৰ দেশৰ কেন্দ্ৰীয় বেংক। 1935 চনত এই বেংক স্থাপন কৰা হয়। আমি ব্যৱহাৰ কৰা কাগজী মুদ্ৰা ছপা কৰাৰ একচেটীয়া অধিকাৰ কেন্দ্ৰীয় বেংকৰহে থাকে। কেন্দ্ৰীয় বেংকৰ বাহিৰে আন কোনো বেংকে কাগজী মুদ্ৰা ছপাব নোৱাৰে। কেন্দ্ৰীয় বেংক দেশৰ সৰ্বোচ্চ আৰু শীৰ্ষতম বিত্তীয় প্ৰতিষ্ঠান। কেন্দ্ৰীয় বেংক হ'ল বেংকসমূহৰ বেংক। আনবোৰ বেংকৰ হিচাপ কেন্দ্ৰীয় বেংকে পৰীক্ষা কৰে। ভাৰতীয় ষ্টেট বেংকসমূহে ভাৰতীয় ৰিজাৰ্ভ বেংকৰ এজেণ্ট হিচাপে কাম কৰে। আচলতে ক'বলৈ গ'লে ৰিজাৰ্ভ বেংকে চৰকাৰৰ বেংক হিচাপে কাৰ্য সম্পাদন কৰে। এইবাৰ আহিল বাণিজ্যিক বেংক। বেংকৰ বিষয়ে আমি এতিয়া জানিব পাৰিম। ভাৰতবৰ্ষৰ বেংক ব্যৱস্থাৰ সৰ্ববৃহৎ অংশটো বাণিজ্যিক বেংকৰ দ্বাৰা পৰিচালিত হয়। বাণিজ্যিক বেংকত মানুহে নিজৰ উপাৰ্জনৰ টকা সঞ্চয় কৰে। এই প্ৰক্ৰিয়াত বেংক আৰু সঞ্চয়কাৰীৰ মাজত নিৰ্দিষ্ট চৰ্ত নিৰ্ধাৰণ কৰা থাকে। উদাহৰণস্বৰূপে কওঁ যে সঞ্চয়কাৰীয়ে বিচৰা মতে বেংকে তেওঁৰ জমা ধন উলিয়াই দিবলৈ বাধ্য থাকে। খ হ'ল যিবিলাক লোকক বেংকে ঋণ দিয়ে তেওঁলোকে বেংকে ধাৰ্য কৰি দিয়া সুদৰ সৈতে নিৰ্দিষ্ট সময়ত ঋণ ঘূৰাই দিবলৈ চুক্তিবদ্ধ হয়। প্ৰয়োজন অনুসাৰে চৰ্তভিত্তিত বাণিজ্যিক বেংকে গ্ৰাহকসকললৈ দীৰ্ঘকালীন আৰু হ্ৰস্বকালীন ঋণ আগবঢ়ায়। ষ্টেট বেংক অৱ ইণ্ডিয়া, ইউনাইটেড কমাৰ্চিয়েল বেংক, বেংক অৱ ইণ্ডিয়া, পঞ্জাৱ নেশ্যনেল বেংক, বেংক অৱ বৰোদা আদি উল্লেখযোগ্য ৰাষ্ট্ৰীয়কৃত বাণিজ্যিক বেংকৰ উদাহৰণ। এইবোৰৰ উপৰি ব্যক্তিগত খণ্ডৰ বাণিজ্যিক বেংকসমূহেও দেশৰ অৰ্থনৈতিক উন্নয়নত এক বিশেষ ভূমিকা গ্ৰহণ কৰে। ICICI, HDFC, কটাক মহিন্দ্ৰ বেংক আদি এই ক্ষেত্ৰত উল্লেখযোগ্য। বেংকত 3 ধৰণে একাউণ্ট খুলিব পাৰি। চোৱাচোন, ক হৈছে চলিত হিচাপ, খ সঞ্চয় হিচাপ আৰু গ হৈছে স্থিৰ হিচাপ। বাণিজ্যিক বেংকসমূহে সঞ্চয়কাৰীয়ে জমা দিয়া সঞ্চয়ৰ ভিত্তিত সমাজৰ বিভিন্ন শ্ৰেণীৰ লোকলৈ যেনে কৃষক, উদ্যোগপতি, কাৰিকৰ আদিলৈ ঋণৰ দেশৰ
আর্থ সামাজিক উন্নয়নের বাবে প্রভূত অরিহণা আগবায়। ভিডিওটি দীঘলীয়া হওয়ার বাবে দুভাগ করে দিবলগিয়া হল। এতিয়া প্রথম ভাগ দিয়ে দিছো, ইয়ার পিছর অংশখিনি পিছর ভিডিও দি দিম, তোমালোকে চাই লবা।